হেল্ল' গাইজ, এই কেইটা দিন সদায় নেৰা বৰষুণ দি আজি কুৰ্তি ফটা ৰ'দ। তো এই ৰ'দত থাকিব নোৱাৰি আহিলোঁ গা ধুব নদীত। তো আপোনালোকে চাব পাৰে। আৰু এইটোফালে আমাৰ লগৰবিলাকে লাগি গৈছে খানা বনোৱাত, মানে মাংস বনাই আছে। আৰু এইটোফালে আমাৰ বনি আছে লিভাৰ পট, মানে নাস্তা আৰু চাক নাই, এনে চাকি চাম কেনেকুৱা হৈছে কেনেকুৱা হোৱা নাই। বাকী জানে আপোনালোকে আমি মদ ভাং একো নোখোৱা মানুহ আমি। এইটোফালে আছে আমাৰ ছাগলী, মানে উপায় নাই গৰমত ছাগলী নাখাওঁ বুলি ভাবিছোঁ। তথাপিও দুজনমান লগৰ আছে যোনে মানে গাহৰি নাখায়, তো সিহঁতৰ কাৰণে আনিবলৈ কৈছে ছাগলী। তো উপায় নাই খাই দিব লাগিব আৰু। তো এইটোফালে আমাৰ হৈ গৈছে লিভাৰ পট বনোৱা, বাকীবিলাকে চাই আছে। আৰু এইটোফালে আৰু ছাগলী বনি আছে আমাৰ, ছাগলীটো হ'বই আৰু বেছি টাইম নাই। বাকী আপোনালোকে গমেই পায় মোৰ চকুটো সৰু সৰু হৈ গৈছে, কিয় হৈছে জানে আপোনালোকে, মানে গৰম বহুত দেই। বাকী ব্যৱস্থা একো আমি খোৱা নাই। বাকী এবাৰ খোৱা লোৱা হৈ গ'ল। এইটোফালে আমি এতিয়া বাচন ধুব লাগে। আৰু চাব পাৰে এই দুজনী গাই গৰু আমাক চাই আছে, মানে কিবা দিব লাগে তেওঁলোকক। বাকী ওচৰতে এখন ধাবা, মানে বগেজাৰী, তাতে কিছুমান ল'ৰা ছোৱালী আহি খাই আছে আৰু। বাকী একো নাই, বাই বাই।